নমস্কাৰ বন্ধু বান্ধৱীসকল ধৰিত্ৰী টুৱেণ্টি ছেভেন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম ৰেই কি কি ৰেকিৰ উপকাৰিতা কি আৰু ৰেইকী কৰিলে আমাৰ কি কি লাভ হয় এই গোটেইবোৰ কথা আমি এই ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম ছ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই গৈ থাকিব চ' বলক এতিয়া আৰম্ভণি কৰোঁ ৰেইকী হৈছে এক প্ৰাকৃতিক নিৰাময় প্ৰক্ৰিয়া যি প্ৰাচীন জাপানী জীৱন শক্তি আৰু শক্তি থেৰাপিত ভিত্তি কৰি কৰা হয় এই প্ৰক্ৰিয়াটোৱে শৰীৰৰ শক্তি পথবোৰক পুনৰ সজীৱ কৰে আৰু আধ্যাত্মিক মানসিক আৰু শাৰীৰিক স্বাস্থ্যৰ বাবে এক বহুতো উপকাৰী প্ৰভাৱ বোলায় বিভিন্ন সমস্যাৰ নিৰাময়ৰ বাবে ৰেইকিৰ যথেষ্ট উপকাৰিতা আছে প্ৰথমতে ৰেইকিয়ে মানসিক স্বাস্থ্য উন্নত কৰে আজিকালি মানুহে বিভিন্ন মানসিক চাপ আৰু উদ্বেগৰ সন্মুখীন হয় ৰেইকি থেৰাপী যি প্ৰায় ষাঠি নব্বৈ মিনিটৰ সময়ৰ বাবে চলি থাকে এজন ব্যক্তিৰ মন মনন আৰু স্নায়ুবিক তন্ত্ৰক শান্ত কৰে ইয়াৰ দ্বাৰা অস্থিৰতা আৰু উদ্বেগ হ্ৰাস পায় আৰু মন মনন এক শান্তিহীন অৱস্থাত থাকে দ্বিতীয়তে ৰেকিয়া শাৰীৰিক সমস্যাৰ সমাধানত সহায়ক হয় বিভিন্ন ধৰণৰ বেদনাৰ লগতে আৰ্থ্ৰাইটিছ মাইগ্ৰেইন আৰু বিভিন্ন শাৰীৰিক সমস্যাৰ পৰিসীমা হ্ৰাস কৰিবলৈ ৰেইকিয়া সহায় কৰে ইয়াৰ দ্বাৰা শৰীৰৰ শক্তি পথবোৰ পুনৰ উজ্জ্বল হৈ উঠে আৰু ইমিউন ছিষ্টেম শক্তিশালী হয় তৃতীয়তে ৰেইকিয়া আধ্যাত্মিক উন্নতি আনে এই প্ৰক্ৰিয়াটোৱে ব্যক্তিৰ ভিতৰৰ শক্তিক পুনৰ নিৰাময় কৰে আৰু আধ্যাত্মিক জগতৰ সৈতে সংযোগ স্থাপন কৰে ইয়াৰ দ্বাৰা নিজক অধিক চিনিব পাৰি আৰু জীৱন প্ৰতি এক ধাৰ্মিক তথা আধ্যাত্মিক দৃষ্টিভংগী গঢ়ি তোলাটো সম্ভৱ হয় ৰেইকি থেৰাপি ব্যৱহাৰ কৰাৰ সময়ত কোনো বিশেষ ব্যৱস্থা মেলমোকা বা ঔষধৰ প্ৰয়োজন নাথাকে এই প্ৰক্ৰিয়াটোৱে কেৱল ব্যক্তি বিশেষৰ আত্মবিশ্বাস আৰু আস্থাৰ ওপৰত নিৰ্ভৰশীল সেয়া হ'লেও যোগ আৰু ধ্যানৰ দৰে ৰেইকি প্ৰক্ৰিয়াটো অতি অতিশয় পৰিচিত আৰু মান্য প্ৰাকৃতিক চিকিৎসাৰূপে গণ্য কৰা হয় সেয়া হোৱাটো ৰেগীৰ প্ৰয়োজনীয়তা আৰু উপকাৰিতাসমূহৰ বিষয়ে যথেষ্ট জনচেতনা বৃদ্ধি কৰা উচিত ইমান প্ৰকৃতিক আৰু নিৰাপদ চিকিৎসা পদ্ধতি হোৱাৰ বাবেই ৰেগি আটাইবোৰে ব্যৱহাৰ কৰা উচিত চ' আপোনালোকে ভাল হৈয়ে থাকিব সুস্থ হৈয়ে থাকিব আৰু যদি আপোনালোকে মোৰ এই চেনেলটোত নতুনকৈ আহিছে বা নতুনকৈ ভিডিঅ'বোৰ চাই আছে তেন্তে প্লিজ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব পুনৰ লগ পাম অন্য এটি ভিডিঅ'লৈ ধন্যবাদ